ওদালগুড়ি জেলার ভারত ভূটান সীমান্ত অঞ্চল এটি যেন বনের হাতীর বিচরণস্থলী পরিণত হয়েছে। সকল কৃষকের মূর ঘাম মাতি পেলায় যে খেতি কৰিছিলে সেই ক্ষতি সম্ভব প্রতিটা নিশাই আহি কি দরে তহিলং করেছে মূল কেমেরা সহযোগে দেখেছে এই দৃশ্য হয়েছে পকা থাননির যুদ্ধ ধান আধা পকা হয়েছিল সেই এটা বিখাই বিখাই সেই থান সমুম জাক জাক হাতি আহি এইদরে তহিলং করা পরিলক্ষিত আর প্রতিদিনায় এই অঞ্চলে হাতি আহে কিন্তু বন বিভাগৰ এতিয়ালৈকে কোনো খবৰ নাই আৰু যাৰ ফলত শ্ৰমজীৱী যিসকল কৃষক আছিলে যিসকলে মূৰৰ ঘাম মাতি পেলাই খেতি কৰিছিলে সেই খেতিসমূহ আজি এই অৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাই আছে এটা কথা ক'ব লাগিব যে এই সমস্যাটো আজিৰ সমস্যা নহয় প্ৰতি বছৰেই যেতিয়া ধান কাটিবৰ সময় সময় হয় আৰু তেতিয়াই এইদৰে হাতীসমূহ যাক জাক হাতী আহি এই অঞ্চলত এইদৰে তহিলং কৰে মোৰ লগত কৃষিজীৱী ৰাইজ আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম হাতী কেতিয়া আহিছিলে আৰু কিমান হাতী হাতী সদায় একমাহ ডেৰ মাহ হৈ গৈছে হাতী সদায় আহি থাকে যেতিয়াৰ পৰা আমি কঠীয়া পেলাওঁ তেতিয়াৰ পৰাই হাতীয়ে দিগদাৰ দি থাকে আমাক এনেকুৱা কৰোঁতে কৰোঁতে আৰু ইয়াত ধান পকিলে ধান পকাতে যেনে তেনে কষ্ট কৰি কিনে আমি খেতি বাতিটো কৰোঁ আমাৰতো গুৰু নাই এই ট্ৰেক্টৰ চেক্টৰ লগাওঁ ধাৰ বাকী কৰি কিনে খেতিটো কৰোঁ কৰাৰ পিছত আৰু যেনে তেনে পহৰা কৰোঁ কাৰেণ্টো নাই আমাৰ তাতে ঝাটকাও দিব নোৱাৰোঁ একো কৰিবও নৰোঁ তাৰ এটা যেনে তেনে টাঙি কিনে থওঁ আমি সেইটো তাৰ তাৰ ঝাটকা নাই আৰু ফৰেষ্টে আমাক কয় কি ঝাটকা চাটকা হাতীত যদি লাগি কিনে হাতী কিবা মৰি যায় কিবা হয় তেনেহ'লে তন্তৰ ৰিক্স বুলি কিনে আমাক ফৰেষ্টে কোনোদিনা চাপৰ্টো নকৰে আমাক নাচায়ো আমি এনেকাই গৰীব দুখী মানুহ ইয়াতে জীয়াই আছোঁ যেনে তেনে খেতি বাতিটো কৰি কিনে চলি বুলি আছোঁ গৰীব দুখী মানুহ লেকিন চৰকাৰে তো আমাক নাচায় যোৱাকালি ৰাতি একমাহে হৈ গ'ল হাতীটো আহি আছে পাঁচশ ছয়শ হাতী আহি যায় এই হাতীটোক আৰু আমি কেনেকুৱাকৈ খেদিম জাহা তাহাঁ কৰি কেনে আমি যে সেই হাতীটো পাঁচশ ছয়শ হাতী আহে জাকে জাকে আহে ভাগে ভাগে আহি থাকে এতিয়া টাইম নাই টেবুল নাই তাক ছয়টা সন্ধিয়া ছয়টা বাজিলে হাতী আহে ষ্টাৰ্ট আৰু আমি ক'তো ওলাই যাব নোৱাৰোঁ ৰাতিপুৱাও ৰাতিপুৱাও আমাৰ ভুটিয়া চাং ভিচি ডিচিতে তলফিনে হাতীটো গুচি যায় ৰাতিপুৱা ছয়টা বজালৈকে ওপৰত আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ওপৰত জংঘললৈকে উঠি থাকে আমি নদী পাখেও যাব নোৱাৰোঁ ক'তো যাব নোৱাৰোঁ ঘৰতে সন্ধিয়া ছয়টা বজা সন্ধিয়া ছয়টা হ'লে আমি ঘৰত থাকিব লাগে ৰাতিপুৱাও ছয়টা সাতটালৈকে ঘৰতে থাকিব লাগে আমি খেতি বাতি বচাই কিনে থ'ব নোৱাৰোঁ আৰু আমাক এতিয়ালৈকে কিমান বিঘা মাটি খালে এই অঞ্চলত আমাৰ ইয়াতে কু মূৰটো দহ বিঘা মান হৈ গ'ল কুল মিলাই কিনে খোৱা আৰু খাব বাকী আছে বাকী আছে আৰু এই ডেৰ মাহ আমিতো পহৰা কৰিবই লাগিব আৰু আমি নিজৰ জীৱনটো দুই বাৰমানটো মোক হ'লে একবাৰ এটা এটা বালা হাতী আহিছিলে তাক খেদিব যাওঁতে মোকে দৌৰালা তাৰপিছত আৰু মই কি কৰিম তাৰপিছত সেইদিনা আৰু জাক হাতী আহি কিনে সোমাই গ'ল সোমাই যোৱাৰ পিছতো মই যাই কিনে খেদাব খোজো ফৰ মানুহ নাহে ফৰেষ্টৰ মানুহ দেখাও নেদে ইয়াতে নাহেই

এগৰাকী প্ৰকৃতি প্ৰেমী আছে তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি ক'ব হাতী মানুহৰ সংঘাতৰ সমস্যাটো আজিলৈকে খুব দুৰ্ভাগ্যজনক বুলি ক'ব ক'ব লাগিব কিয়নো এই ঘটনা বা এই কাহিনীটো মানে খুব পুৰণি কাহিনী আৰু এতিয়ালৈকে হাতী মানুহৰ সংঘাত হৈ আছে হাতীয়ে গাঁৱত সোমাই কিনে খেতিপথাৰ নষ্ট কৰিছে ধান খাইছে মানুহক মৰাৰ কাৰণে চেষ্টা কৰিছে ঘৰ দুৱাৰ ভাঙিছে কিন্তু ফরেস্ট ডিপার্টমেন্টর মানুষ এই উত্তর অঞ্চল আহি কিনে মানুষ মানুষকে যে অনুমান সুখার কারণে কম সে কম কাৰণে যিখিনি দিবান দায়িত্ব লব লাগে নাই তেওঁলোকে অভিযোগ নিশ্চয়ই দিছে আপনাদের আগত আর কথাটো নিশ্চয়ই সচা কথা ইয়াতে কথা হয়েছে ইমান ডর এটা উত্তর অঞ্চলে এই ভুটান ভারত ভিন্ন উত্তর অঞ্চলে এই খালিংদুয়ার বনাঞ্চল আছে ইতে বহু জাতি জনগোষ্ঠীর মানুষ বরবাস কৰি আছে কিন্তু আমার আদিবাসী জনগোষ্ঠীৰ ব এলাকা যিখিনি মানুষ মানুষ মানে বরবাস করে আছে সেই এলাকায় কিন্তু ডিপাৰ্টমেণ্ট নাহা বুলি ক'ব লাগিব মই কিন্তু কমেণ্ট কথা ক'ব বিচাৰি যোৱা নাই কিন্তু যিটো সঁচা কথা সেইটো কথা কিন্তু ক'বলৈ মই বাধ্য হৈছোঁ মানে আৰু এইটো যি হাতী মানুহ সংঘাত বা হাতীৰ যি উপদ্ৰৱ আমাৰ উত্তৰ অঞ্চলত কেতিয়া নিয়ন্ত্ৰণ হ'ব যেতিয়া বন বিভাগে অসম চৰকাৰে বি টি আৰ চৰকাৰে যেতিয়া গুৰুত্বপূৰ্ণ দায়িত্ব হাতত ল'ব তেতিয়াহে নিয়ন্ত্ৰণ হ'ব না খালী কথাই পাতি আছে ফুলঝাৰি কথা ফুলঝেদি আছে মিটিং পাতি আছে বহু ধৰণৰ পৰিকল্পনা হাতত লৈ আছে কিন্তু বাস্তবত কাম এত কৰা নাই আমি পোৱা নাই মই হাতি মানুষ সংঘাতের বিভিন্ন সমস্যাত মানে হয়ে আসো আজিও থাইজর কারণে মাত মাত্র মানে আছো বিভিন্ন সরকারি মেল মিটিংত গেছো তাতে মাত্র কেবল কথাই কথা হয়ে আছে কিন্তু কথার কোনো ধরনের বাস্তবিত কোনো আমি দেখি নাই। যার কারণে আজি হাতিয়ে ওলাই এই জনাঞ্চল মানুষের সংঘাত কৰিছে মানুহৰ পকা ধান নষ্ট কৰিছে ঘর দর ভাঙিছে মানুষ মারিছে আমি কাক ভুল যাম সি এতিয়া জীৱ এটা হৈছে তাৰ পেটৰ ভোক আমি যেনেকৈ সৰু মানুহ আমাৰ সৰুটো পেটৰ কাৰণে আমি কিমান মাথা মাৰি আছোঁ আৰু ইমান ডাঙৰ পেট লৈ ভোকত থাকিব লগা হৈ আছে যাত যাত য'ত হাতী থাকিব লাগে তাত মানুহ সোমাই কিনে গছ বন কাটি পৰিহিৰঙ কৰিছে তেওঁলোক খোৱা যিখিনি গছ বন আছিলে ফল মূল আছিলে গোটেই নষ্ট কৰিছে খোৱা পানীৰ ব্যৱস্থা নাই থকাৰ ব্যৱস্থা নাই তো হাতীটো নিশ্চয় ওলাই আহিব লগা বাধ্যত পৰিছে আৰু এইটো কোনে কৰিছে একমাত্ৰ মানুহে কৰিছে আৰু তাক নিক্স নকৰাৰ কাৰণে চৰকাৰৰ ডিপাৰ্টমেণ্ট আছে চৰকাৰ কৰ্তৃপক্ষই আছে মন্ত্ৰী আছে কোনো গুৰুত্ব আজিলৈকে দিয়া আমি দেখিবলৈ পোৱা নাই এইটো বছৰতে মোটামুটি বিছজন মানুহ হাতীমান সংঘাতত মৰিছে দহটা হাতীৰ মৃত্যু হৈছে যি নেকি আমাৰ কাৰণে এক অমূল্য সম্পদ আমাৰ ৰাইজৰ কাৰণে আজিলৈকে কিন্তু ইয়াৰ প্ৰতি কোনো গুৰুত্ব দিয়া নাই আজিলৈকে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আজিলৈকে বনমন্ত্ৰী ডাঙৰীয়াক এই উত্তৰ অঞ্চলত পৰিদৰ্শন কৰিবৰ কাৰণে পঠোৱা নাই মই সেইটো চিন্তিত হৈ আছোঁ চৰকাৰক আপুনি চৰকাৰক মই আহ্বান জনাম যে ভাৰত ভূটান সীমান্তৱৰ্তীত যিখিনি আমাৰ এই খালিং বনাঞ্চলৰ অন্তৰ্গত যিখিনি বাগিচা আছে গাঁও আছে বস্তি আছে বিভিন্ন জাতি জনগোষ্ঠীৰ লোকসকলে ইয়াতে খেতি বাতি কৰি জীয়াই আছে ইয়াতে কি চাহ খেতি চাহ খেতি হৈ আছে ধানৰ খেতি হৈ আছে আৰু এইটো লৈ কিনে মানুহে বছৰি বছৰি নিজৰ পৰিয়ালটো পোহপাল দি আছে ইয়াতে কোনো ধৰণৰ ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰী নাই তো এইখিনি নিয়ন্ত্ৰণ কৰাৰ কাৰণে এইখিনি বচোৱাৰ কাৰণে অসম চৰকাৰে ব্যৱস্থা ল'ব লাগিব প্লানটেশ্যন কৰিব লাগিব হাতে খোৱা যিখিনি খাদ্য গছ পুলি আছে ৰোহন কৰিব ৰোহণ কৰিব লাগিব পানীৰ কাৰণে ব্যৱস্থা কৰিব লাগিব মানুহ যাতে মানে বনাঞ্চলত সোমাই কিনে গছবোৰ নাকাটে তাৰ কাৰণে সঠিক ব্যৱস্থা হাতত ল'ব লাগিব যদি কোনোবা সোমাইছে তাক হাতে হাতে ধৰি তাক জেলত দিব লাগিব এটা কথা কওঁ যে এইদৰে আচলতে এই হাতীৰ কিছু দৃশ্য মোৰ কেমেৰা সহযোগে দেখুৱাব এই যিজন প্ৰকৃতি প্ৰেমী ৰবীন গোৱালাই এটা কথা ক'লে যে হাতী কিয় হাতী আহি জনাঞ্চলত সোমাব লগা হৈছে হাতীৰ যি সমস্যা আছে সেই সমাধান এতিয়ালৈকে হোৱা নাই আৰু কোনো সুদুতৰ পোৱা নাই বহু এম এল এ মন্ত্ৰী আহিল মন্ত্ৰী হ'ল বিধায়ক হ'ল তাৰপিছতো কিন্তু এই অঞ্চলৰ হাতী মানুহৰ যিটো সংঘাত তাৰ সমস্যা নিৰূপ নিৰাময়ৰ বাবে কোনো ধৰণৰ ব্যৱস্থা কৰা নাই আৰু যাৰ ফলত এইদৰে আচলতে যিসকল যিসকল লোকে শ্ৰমজীৱী লোকে এইদৰে আচলতে খেতি কৰিছিলে সেই সোণালী সপোন আছিলে তেওঁলোকৰ সোণালী যি ধানৰ খেতি আছিলে সেই খেতিসমূহ এইদৰে বৰবাৰ শেষ কৰি দিলে আৰু যাৰ ফলত এতিয়া এইসকল লোক দীঘহৰা হৈ পৰিছে গতিকে এইসকল লোকৰ এটাই কথা যে আচলতে ইয়াত এটা স্থায়ী সমাধানৰ ব্যৱস্থা কৰক তেতিয়াহে আচলতে হাতী আহি জনাঞ্চলত নোসোমায় আৰু হাতী যি মানুহৰ যি সংঘাত সেই সংঘাতটো নিৰাময় হ'ব তাৰ বাবে তেওঁলোকে আহ্বান জনাইছে